আমি উল্লেখ কৰিছো নাগালেণ্ডৰ পিছত আজি অসমত আহি উপস্থিত হৈছে ৰাহুল গান্ধী আৰু শিবসাগৰ হালুৱাটিঙত আহি ইতিমধ্যে উপস্থিত হৈছে কংগ্ৰেছ নেতাসকল উপস্থিত থকা পৰিলক্ষিত হৈছে সমৰ্থকসকলে এই ধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু 61 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় 13 কিলোমিটাৰ জোৰা পদযাত্ৰা কৰিব ইয়া আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো ইতিমধ্যে হালুৱাটিঙত উপস্থিত হোৱাৰ সময়ছোৱাৰ দৃশ্যাংশ আপোনালোকে দেখিবলৈ পাইছে এয়া এই ধৰণে আদৰি অনা হৈছে আৰু যিহেতু এইবাৰ কেৱল পদযাত্ৰাই নহয় বাছেৰেও কিছু যাত্ৰা কৰা হ'ব গতিকে এয়া আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰলৈ গৈছো আমি শিৱসাগৰৰ হালুৱাটিঙলৈ য'ত উপস্থিত আছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী লগতে বহু কেইগৰাকী সাংসদ বিধায়ক কংগ্ৰেছৰ শীৰ্ষ নেতা যিহেতু সংগ দিছে ইয়াক পোনপটীয়াকৈ আপোনালোকে দেখিবলৈ পাইছে ন্যায় যাত্ৰাৰ নেতৃত্ব লৈ আমাৰ জনপ্ৰিয় নেতা শ্ৰীযুত ৰাহুল গান্ধী ডাঙৰীয়া কে চি বেণুগোপাল ডাঙৰীয়া জয়ৰাম ৰমেশ ডাঙৰীয়া জিতেন্দ্ৰ সিং ডাঙৰীয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া জমীৰ ডাঙৰীয়া আমাৰ এআইচিচি সেক্রেটারি সিডব্লিউসি মেম্বার গৌরব গগৈ ডাঙরিয়া মঞ্চত উপস্থিত নেতৃবর্গ আমার সকল সম্মানিত প্রদেশের বিধায়ক সাংসদ বিষয়ববিয়া প্রমুখে পরম পূজনীয় রাইজ স্যার আমারা যা ভারত জুড়ে ন্যায় যাত্রা শুরু হোনে কা পেলে আমারা নেতা জয়রাম রমেশ জি এক বাদ বোলা থা যে টাইগার অভি ভি জিন্দা হে এ যে টাইগার জিন্দা হে जयराम रमेश जी ने बोला था मैं इसका साथ और डू सब जुड़ना चाहता हूँ 60s का गाने में लिखा था कि तू जिंदा है तू जिंदगी की जीत में यकीन कर अगर कहीं है सर तू उतर के ला जमीन पर सर हमारा हमारा डॉक्टर भूपेन जी का कहिसिल जे अखम आमार रूपही गुणर उनाय छै ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ আজি শংকৰদেৱে কীৰ্তনত লিখিছিল যে শংকৰ গোৱাল অসমৰ মুলুক ৰজত তুৰুক উবাস মেলচ স্যাৰ আপকো শায়দ একিন নাই হোগা শংকৰদেৱ নে 570 চাল পেলে আসাম মে যো ধৰ্মশালা বনায়া থা উসমে নাগা কা নৰোত্তম কবি বগল মে বেঠায়া থা মুসলমান কা শান খাই কবি বেঠায়া থা শংকৰদেৱ নে ঐ শংকৰদেৱ নে সিদুল কাজ কা পৰুষোত্তম কবি বেঠায়া থা সিদুল টাইপ কা পৰমানন্দ কবি বেঠায়া থা গাৰু কা গোবিন্দ কবি সাত পে বেঠায়া থা ইয়ে আসাম কা পৰম্পৰা হে ইয়ে আসাম কা সংস্কৃতি হে আজ বিজেপি আৰএছএছ নে হামাৰা গুৰু শংকৰদেৱ নে জুহাম কো দিখা কে গিয়া থা উসকো টুৰনে কা কোশিশ কিয়া হে আপনে জুৰনে কে লিয়ে আসাম পঠালে হে আপনে জু কোশিশ কিয়া হে आपका साथ पूरा असम का जनता खड़ा होगा आज असम का सीएम हिमंत बिस्व शर्मा ने आए भारत न्याय यात्रा रुकने के लिए कितना कितना षड्यंत्र किया है ये भूलने के लिए भी शर्म लगता है असम और मानुह और इतिहास से असम और मानुह और अभी असम और कहूं ये खुद को बहुत पीड़ा दिवा आज असम और मुख्यमंत्री असम और संस्कृति অসমৰ পৰম্পৰা অসমৰ ৰীতি নীতি অসমৰ সকলো মূল্যবোধ জলাঞ্জলি দি এই ভাৰতৰ ন্যায় যাত্ৰাক নহয় অসমৰ সম্প্ৰীতি অসমৰ সংস্কৃতিৰ বিৰোধিতা কৰি এক বিজয়তৰীয়া সাম্প্ৰদায়িক ৰাজনীতিৰ আমাৰ অসমক গৱেষণা কেন্দ্ৰ বনাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই যি ষড়যন্ত্ৰ কৰিছে এই 8 দিনত সেই ষড়যন্ত্ৰ আমি সৰ্বশক্তিৰে ফুৰাম আমি ভয় নকৰোঁ গুলি বুকু পাতি লৈছিল কুশল কোঁৱৰে ঠিক কৰি লৈছিল কংগ্ৰেছৰ নেতাই ৰাহুল গান্ধীৰ ভাৰতীয় ন্যায় যাত্ৰাক বক্সিসকলকে আগুৱাই দিবৰ কাৰণে অসমৰ সকলো ষড়যন্ত্ৰ অসম চৰকাৰৰ ষড়যন্ত্ৰ উঠাই আমি এই ন্যায় যাত্ৰা সফল কৰিম এইখিনিকে আহ্বান জনাই সকলোকে শতকোটি প্ৰণিপাত জনাই মোৰ বক্তব্য সামৰাৰ আগতে মই এটা গানৰ কলি জয়ন্ত হাজৰিকাৰ মনত পেলাই দিব বিচাৰিছো তেওঁ লিখিছিলে যে আকৌ নতুন প্ৰভাত হ'ব আকৌ নতুন প্ৰভাত হ'ব কাল ৰাতিও নাথাকিব নিউ নিউ কৰা ফেচাৰ খবৰ শিয়ালৰ নাম আঁতৰিব বন্দে মাতৰম গায়ক।